নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল পে'ড পেৰিঅডিক এচেছমেণ্ট টেষ্ট নামেৰে এটি বিশেষ পৰীক্ষা বিদ্যালয়সমূহত অনুষ্ঠিত হৈছে আৰু আজি ভিডিঅ'টোৰ জৰিয়তে সেই কথাটোৰ বিষয়ে ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিম ইতিমধ্যে আমাৰ কিছুসংখ্যক বিদ্যালয়ত স্মাৰ্ট ক্লাছৰুমৰ ব্যৱস্থা কৰি দিয়া হৈছে যিবিলাক বিদ্যালয়ত স্মাৰ্ট ক্লাছৰুমৰ ব্যৱস্থা আছে সেই বিদ্যালয়বিলাকত অনলাইন ক্লাছৰ ব্যৱস্থা কৰা হয় আৰু ছাত্ৰ ছাত্ৰীসকলে তাত অনলাইন ক্লাছৰ জৰিয়তে কি কৰিব পাৰে তেওঁলোকে নিৰ্দিষ্ট বিষয়ৰ জ্ঞান আহৰণ কৰিব পাৰে ইয়াৰ উপৰিও বিভিন্ন ইউটিউব চেনেলে হওক বা বিভিন্ন টিভি চেনেলৰ জৰিয়তেও সেই ক্লাছবিলাক প্ৰচাৰ কৰা হয় এতিয়া বিছ ফেব্ৰুৱাৰী তাৰিখে ষষ্ঠ সপ্তম আৰু অষ্টম শ্ৰেণীৰ বাবে এটি বিশেষ পৰীক্ষা অনুষ্ঠিত হৈছে যিবিলাক বিদ্যালয়ত স্মাৰ্ট ক্লাছৰুমৰ ব্যৱস্থা আছে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে স্মাৰ্ট ক্লাছৰুমৰ যি ডিছপ্লে' ডিছপ্লেত কুৱেশ্যন পেপাৰখন ডিছপ্লে হ'ব আৰু তাৰ পৰা ছাত্ৰ ছাত্ৰীসকলে চাই চাই কুৱেশ্যনৰ ৰেচপন্স দিব লাগিব তিনিটা ছাবজেক্টৰ কাৰণে এই পৰীক্ষাটো অনুষ্ঠিত হৈছে তিনিটা ছাবজেক্টত পোন্ধৰ পোন্ধৰ কৰি পঞ্চল্লিছ নম্বৰৰ বাবে এই পৰীক্ষা অনুষ্ঠিত হৈছে আৰু ছাত্ৰ ছাত্ৰীসকলে পঞ্চল্লিছ নম্বৰৰ পৰীক্ষা দিবলগীয়া হৈছে বিদ্যালয়সমূহত যিহেতু আজি পৰীক্ষাটো ইতিমধ্যে অনুষ্ঠিত হৈ গ'ল তাৰ পৰৱৰ্তী সময়ত এই যি ছাত্ৰ ছাত্ৰীসকলে ৰেচপন্স দিলে এই ৰেচপন্স দিয়া উত্তৰসমূহ আকৌ বিদ্যালয়ৰ কৰ্তৃপক্ষৰ দ্বাৰা বা বিদ্যালয়ৰ শ্ৰেণী শিক্ষক বা বিদ্যালয়ৰ শিক্ষকসকলৰ দ্বাৰা কি কৰিব লাগিব নিৰ্দিষ্ট প'ৰ্টেলত নিৰ্দিষ্ট লিংকত তাত আপলোড দিব লাগিব অৰ্থাৎ এনেকুৱা ধৰণৰ কথাটো ধৰা হ'ল অসমৰ ৰাজধানী কি তাত চাৰিটা অপশ্যন আছে ছাত্ৰ বা ছাত্ৰীজনে যিটো উত্তৰ দিছে সেই উত্তৰটো আকৌ অনলাইন শিক্ষকসকলে ছাবমিট কৰিব লাগিব এতিয়া ইতিমধ্যে যিহেতু পৰীক্ষাটো অনুষ্ঠিত হৈ গৈছে তাৰ পৰৱৰ্তী পৰ্যায়ত আমাৰ এই এই উত্তৰবিলাকৰ ৰেচপন্স দিবৰ কাৰণে আমি প্লে' ষ্ট'ৰৰ পৰা এটি বিশেষ এপ্লিকেশ্যন ডাউনলোড কৰি ল'ব লাগিব আৰু তাত আমি কি কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব এতিয়া কথাটো হ'ল আমি ডাউনলোড কৰি ল'বলগীয়া সেই এপ্লিকেশ্যনটো কি হয় বা তাত আমি কেনেকুৱা ধৰণে উত্তৰবিলাক ইয়াৰ ৰেচপন্স দিবৰ কাৰণে সক্ষম হ'ম সেইটো একবাৰ জানি ল'বৰ কাৰণে চেষ্টা কৰোঁসকল আমি প্লে'ষ্ট'ৰৰ পৰা চুইফ্ট ছাট নামৰ এটি এপ্লিকেশ্যন ডাউনলোড কৰি ল'ব লাগিব প্লে' ষ্ট'ৰত এপ্লিকেশ্যনটো উপলব্ধ হয় ছুইফ চাট নামৰ এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব লাগিব এপ্লিকেশ্যনটো ডাউনলোড কৰাৰ পিছত যেতিয়া আপোনালোকে অ'পেন কৰিব অ'পেন কৰাৰ লগে লগে তাত আপোনালোকৰ ফোন নম্বৰটো দিব লাগিব ফোন নম্বৰটো দিয়াৰ পিছত এটি নিৰ্দিষ্ট এই অ' টি পি আহিব অ' টি পিটো তাত যেতিয়া আপুনি দিব দিয়াৰ লগে লগে আপোনাৰ এই ৰাজ্যখন আৰু আপোনাৰ চহৰখন চিলেক্ট কৰিবৰ কাৰণে আহিব এই দুটা হোৱাৰ পিছত আপুনি তাত ৰেজিষ্ট্ৰেশ্যন কৰা হৈ গ'ল তাৰপিছতো আপুনি প্ৰফাইলটো আপডেট দিব পাৰে মেইল ফেমেইল ডেট অফ বাৰ্থ এইবিলাক তাত দিব পাৰে কিন্তু মেইনলি এইখিনি দিলে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰাটো হৈ যাব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আমাৰ কি হ'ব অৰ্থাৎ এই ৰেজিষ্ট্ৰেশ্যনটো কৰিব লাগিব শিক্ষক শিক্ষয়িত্ৰীসকলে যিবিলাক বিদ্যালয়ত আমাৰ এই পে'ড এক্সাম অনুষ্ঠিত হৈছে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ এটি বিশেষ লিংক প্ৰভাইড কৰা হ'ব ইতিমধ্যে নিশ্চয় চি আৰ চি কৰ্ডিনেটৰসকলৰ জৰিয়তে লিংকটো পাইছে বা আমিও আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংকটো দি দিবৰ কাৰণে চেষ্টা কৰিম যেতিয়া আপুনি চুইপচাৰ্ট নামৰ এপ্লিকেশ্যনটোত ৰেজিষ্ট্ৰেশ্যন কৰিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনাক যিটো লিংক দিয়া হ'ব সেই লিংকটোত আপুনি ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে তাত এটা স্পেচ আহিব য'ত নেকি মেছেজ লিখিব পাৰি তাত আপুনি যিকোনো এটা এই ৰেচপন্স দিব লাগিব ইএছ বুলিও দিব পাৰে হাই বুলিও দিব পাৰে ৰেচপন্স দিব লাগিব ৰেচপন্স দিয়াৰ পিছত তাৰ পৰৱৰ্তী ষ্টেপটো আপোনালোকে কৰি গৈ থাকিব লাগিব আৰু সেই পৰৱৰ্তী ষ্টেপটো কৰি গৈ থকাৰ পিছত আপোনালোকে কি পাব ছাত্ৰ ছাত্ৰীসকলৰ ৰেচপন্স দিবৰ কাৰণে সক্ষম হ'ব অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলৰ পঞ্চল্লিছ নম্বৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিল এই এটা পৰীক্ষাৰ পঞ্চল্লিছ নম্বৰৰ কাৰণে ডেৰ ঘণ্টা ডেৰ ঘণ্টা নিৰ্ধাৰণ কৰা হৈছিল ছিক্স ছেভেন এইটৰ আজি পৰীক্ষা অনুষ্ঠিত হৈ গৈছে গতিকে আপোনালোকে ছুইপ চাৰ্ট এপ্লিকেশ্যনটো ডাউনলোড কৰি লওক তাত ৰেজিষ্ট্ৰেশ্যন কৰি লওক নিৰ্দিষ্ট লিংকত ক্লিক কৰি আপোনালোকে ৰেচপন্স দিবৰ কাৰণে চেষ্টা কৰক যদি আপোনালোকে ইয়াত অসুবিধা পাইছে নিজৰ পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত আমি কেনেকুৱা ধৰণে এপ্লিকেশ্যনটো ডাউনলোড কৰে বা তাত কেনেকুৱা ধৰণে ৰেজিষ্ট্ৰেশ্যন কৰি ছাত্ৰ ছাত্ৰীসকলৰ ৰেচপন্স দিব লাগিব সেই কথাখিনি আপোনালোকক জনাই দিবৰ কাৰণে চেষ্টা কৰিম চদা চাৰ ভাইটিসকল ভিডিঅ'টো ইমানতে সামৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে উপকৃত হৈছে আৰু আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান আগলৈকে ফৰৱাৰ্ড কৰিব যাতে সকলো শিক্ষক ছাৰ বাইদেউ এই কথাখিনি জানিবৰ কাৰণে সক্ষম হয় শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব